নমস্কাৰ, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোক সকলো ভালে আছে, আমাৰো ভাল। আজিৰ ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকৰ লগত এখন চাদৰত দুটা ৰঙৰ সূতাৰে কিদৰে দহি বটিব পাৰি তাকে শ্বেয়াৰ কৰিম বুলি ভাবিছোঁ। মই যিটো পদ্ধতি শ্বেয়াৰ কৰিছোঁ, এই পদ্ধতিটোত দুটা ৰঙৰ সূতাৰে দহি বটিবলৈ খুব সহজ বুলি ভাবোঁ, কাৰণ মই এইটো পদ্ধতিতেই দুটা ৰঙৰ সূতাৰে এখন চাদৰত দহি বটোঁ। যদিও বা সকলোৰে সুবিধা অসুবিধাসমূহ বেলেগ বেলেগ ধৰণৰ হয়, মই এইদৰেই সুবিধা বুলি ভাবোঁ দহি বটিবলৈ, সেইকাৰণে এইটো পদ্ধতি শ্বেয়াৰ কৰিছোঁ। আহকচোন কিদৰে দহি বটিছোঁ চাওক, আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব।